চাই আজি মোৰ মন অতিকে ব্যাকুল কোকিলৰ সুমধুৰ কণ্ঠস্বৰে মন প্ৰাণ হৰি নিব খোজে আৰু এই বনৰীয়া ফুলবিলাকে হালি জালি নিজৰ মনৰ ভাৱ কৰিছে প্ৰকাশ হে ভগৱান তোমাৰ যে কি অপূৰ্ব সৃষ্টি প্ৰভু জননী স্বৰূপা জানকী মাতৃ কোনোদিনে কোৱা নাই মিছা কথা মই কদাপিতো কৰা নাই মিছা অভিনয় হে ভগৱান আজি কেইদৰে প্ৰকাশ কৰোঁ মই এনে নিদাৰুণ সত্য দেৱী জানকী কোন লক্ষ্মণ ঠাকুৰ লক্ষ্মণৰ সেৱা গ্ৰহণ কৰা দেৱী উঠা লক্ষ্মণ চোৱাচোন কেনেনো সুন্দৰী আমাৰ ৰাজভৱন নালাগেনে বাৰু মনত আনন্দ ইয়াত বিচৰণ কৰি সঁচাকৈ দেৱী সঁচাকৈ সুন্দৰ আমাৰ এই ৰাজভৱন লক্ষ্মণ কিন্তু দেৱী ইয়াতকৈও সুন্দৰ হৈছে বাল্মীকিৰ পুণ্য তপোবন লক্ষ্মণ দেৱী হঠাৎ ক'লা যে তুমি বাল্মীকিৰ পুণ্য তপোবনৰ কথা নুবুজিলোঁ লক্ষ্মণ দেৱী দাদাই দেখিছে তোমাক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ হেতু কি ক'লা লক্ষ্মণ দাদাই আদেশ কৰিছে তোমাক বাল্মীকিৰ পুণ্য তপোবন দৰ্শন কৰাবৰ হেতু দেৱী জানা লক্ষ্মণ দেৱী আজি মোৰ বাওঁ চকু লৰিছে খংখনে ভাবিছিলোঁ কিবা অমংগলৰ চিন এয়া কিন্তু এতিয়াহে আশ্বস্ত হ'লোঁ ভবাই নাছিলোঁ মোৰ জীৱনলৈও যে অনাকাংক্ষিতভাৱে এনে সৌভাগ্য আহিবই তেন্তে দেৱী লক্ষ্মণ বিলম্ব নকৰি ব'লা যাত্ৰা কৰোঁ আমি এবাৰ বাল্মীকিৰ পুণ্য তপোবনৰ দিশে ব'লা লক্ষ্মণ
শ্যামক্ষেত্ৰ তৰুলতাৰ মাজেৰে আহিছে ধীৰেৰে নামি লাস্য ভংগীমাৰে এধাৰি স্ফটিকৰ নিৰ্মল ধাৰা সেয়ে নেকি তমুখাটো তিনি তাৰে তীৰত সেয়ে নেকি বাল্মীকিৰ পুণ্য তপোবন হয় দেৱী সেয়াই হৈছে পুণ্য তপোবন মহৰ্ষি বাল্মীকিৰ বিৰাজ কৰিছে য'ত চিৰ সুখ চিৰ শান্তি স্বৰ্গতকৈও অধিক লক্ষ্মণ দেৱী কি হৈছে তোমাৰ পূৰ্ণিমাৰ চন্দ্ৰহীন মুখখনি কিয় দেখো আউখীৰ দৰে কিয় দেখো তোমাৰ চকুত লুটকৰ ক্ষুদ্ৰকণা লক্ষ্মণ লুটক নাই নাই দেৱী মোৰ একো কোৱা নাই ব'লা আমি আগবাঢ়ি যাওঁ নহয় লক্ষ্মণ মিছা নামাতিবা মোক নিদিবা কষ্ট আৰু জানকী মাতৃ দেখিলে লুটক তোমাৰ চকুত নোৱাৰে যে থাকিব স্থিৰ হৈ লক্ষ্মণ তুমি মৌন হৈ আছা কিয় তুমি আঁতৰি গৈছা কিয় লক্ষ্মণ নাই দেৱী মোৰ একো হোৱা নাই তেনেহলে তুমি কান্দিছা কিয় লক্ষ্মণ কোৱা মোৰ স্নেহৰ লক্ষ্মণ দেৱী দশৰথী শ্ৰীৰামৰ অনুজ মিছা নামাতিবা মোক দেৱী কোৱা লক্ষ্মণ কি হৈছে তোমাৰ নাই দেৱী কোৱা লক্ষ্মণ কি হৈছে তোমাৰ কোৱা লক্ষ্মণ তুমি নোকোৱা কিয় লক্ষ্মণ কোৱা লক্ষ্মণ মৰে লক্ষ্মণ হে প্ৰজ্ঞাপালি তোমাৰ প্ৰজ্ঞাঘাতেই লক্ষ্মণক শেষ কৰি দিয়া নাই হে দেৱী জগতাত্ৰী লক্ষ্মণ স্থিৰ পুত্ৰ জগতৰ
সতীত্বৰ জীৱন্ত প্ৰতিমা কোৱা লক্ষ্মণ, অযোধ্যানাথৰ আদেশ অযোধ্যানাথৰ আদেশ সূৰ্যবংশী ৰঘুকুল নিষ্কলংক কৰিবৰ হেতু লক্ষ্মণ, কোৱা লক্ষ্মণ, মংগল আদিবৰ হেতু কোৱা লক্ষ্মণ, প্ৰজামণ্ডলী এৰি যাব লাগে এৰি যাব লাগে এৰি যাব লাগে আজি অৰণ্যৰ মাজত এৰি যাব লাগে আজি এই অৰণ্যৰ মাজত কিন্তু কিন্তু কাক লক্ষ্মণ, কোৱা লক্ষ্মণ, কাক এৰি যাব লাগে আজি অৰণ্যৰ মাজত এনেকুৱা কিয় লক্ষ্মণ, কোৱা লক্ষ্মণ, কাক এৰি যাব লাগে আজি অৰণ্যৰ মাজত কোৱা লক্ষ্মণ, কোৱা লক্ষ্মণ, তুমি মন হৈ আছা কিয় লক্ষ্মণ, কোৱা লক্ষ্মণ, কোৱা কাক এৰি যাব লাগে আজি অৰণ্যৰ মাজত কোৱা লক্ষ্মণ, কোৱা লক্ষ্মণ, দেৱী আজি আজি মই দেখিছো সকলো প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ তেজ মই গৰ্ভত কৰিলো এইভাবে আত্মহত্যাও নোৱাৰো কৰিব কিন্তু লক্ষ্মণ, তুমিতো আছিলা মোৰ চিৰ সহচৰ বুজিব নোৱাৰো মই কিদৰে এৰি যাব মোকে অৰণ্যৰ মাজত অকলে যতবাদে মোক দিয়া অভিশাপ সন্তাপে মোৰ দহিছে হৃদয় বুজাম কিদৰে তোমাক পিতৃতুল্য দাদা শ্ৰীৰামচন্দ্ৰৰ আদেশে মই কৰিছো পালন
কিন্তু এটা হেন জনম কদাপি নাপায়। কিন্তু কিন্তু লক্ষ্মণ দেৱী বনৰীয়া জীৱ-জন্তুৱে পৰিপূৰ্ণ এই অৰণ্যৰ মাজত মই কলৈ যাম, মই কি কৰিম, মই ক'ত থাকিম লক্ষ্মণ, ক'ত থাকিম? স্থিৰ হোৱা দেৱী ভাগ্যৰ লিখন বুলি সহ্য কৰা অসীম ধৈৰ্যৰে ভগৱানে তোমাক কৰিব সহায়। কিন্তু দেৱী তুষ্ট হৈ মোৰ প্ৰতি ক্ষমা কৰা এই লক্ষ্মণৰ শত অপৰাধ। যোৱা মোৰ চেহৰ লক্ষ্মণ, দেৱী তোমাৰ দৰে তেওঁৰ যেন জন্মে জন্মান্তৰে পাওঁ। দেৱী এই অভাগীৰ আশীৰ্বাদ যদিহে ফলিয়াই তেন্তে প্ৰাণ ভৰি কৰোঁ আশীৰ্বাদ। দেৱী ধৰ্মজয় হোৱা চিৰকাল। দেৱী হে দেৱী লক্ষ্মণ, এই ভক্ত হৃদয়ৰ এই সেৱা দি পেলিলো তোমাৰ চৰণত। ক্ষমা কৰা যত মানে আছে অপৰাধ। হে লক্ষ্মণ
রামর পত্নী জনক নন্দিনী জনক নন্দিনী সীতা উঠা দেবী উঠা কিন্তু কিন্তু কোন আপনি দিলেই অন্ত নাম এই সংকট কালত দিয়ক দিয়ক মোক আপোনাৰ হয়তো পৰিচয় আই বাল্মীকি বুলি আমাক জানে সৰ্বজনে জ্ঞান অন্বেষণে হল আমাৰ জীৱন সাধনা বাস কৰোঁ আমি এই অৰণ্যৰ মাজে সেই ঋষি শ্ৰেষ্ঠ সীতাময় জনম দুখুনি নেদেখিলো মাতৃ কেনেকুৱা পিতামৰ ৰাজসী জনক সূৰ্য বংশ শিৰোমণি শ্ৰীৰামৰ পত্নী মই মোৰ বাবে ধ্বংস হ'ল স্বৰ্ণ লংকা ভৰি তাৰা মণ্ডদৰী হ'ল পতিহীনা আজি মিছা অপবাদ শুনি অযোগ্য বাকীৰ নিজ স্বামীয়ে মোক দিলে বিকৰ্জন আই তুমি নকৰিবা বেজাৰ বিধিৰ বিধান নহয় খণ্ডন বলা দেৱী আমাৰ আশ্ৰমে ক্ষুদ্ৰত যে দেখিছা শ্যাম ক্ষেত্ৰ সেয়াই আমাৰ তপোবন নিস্তনয়াৰ দৰে তোমাক কৰিম পালন বলা দেৱী আশ্ৰম পবিত্ৰ হওক তোমাৰ চৰণ স্পৰ্শই জীৱনৰ আটাইতকৈ কৰুণ দিনটোত আজি মোৰ লাগিছে মনত আনন্দ ঋষি শ্ৰেষ্ঠ বাল্মীকিক পালো মই পিতৃ স্বৰূপে পিতা অভাগীৰ সেৱা কৰিব গ্ৰহণ চিৰঞ্জীৱী ভৱ বলা এতিয়া আমি যাওঁ নকৰি পলম বলক পিতা